নমস্কাৰ, স্বাগতম জনাইছো। এয়া হৈছে অপৰাধনামা ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। আঠ বছৰে এঘৰীয়া কৰি ৰখা এটা পৰিয়ালক হত্যাৰ ভাবুকি, গাঁওবাসীৰ ভাবুকিৰ পিছতেই নিৰাপত্তাহীনতাত ভুগিছে দুৰ্ভগীয়া পৰিয়ালটো। কিন্তু ক'ত সংঘটিত হৈছে জীৱশ্ৰেষ্ঠক লজ্জানত কৰা এই ভয়ংকৰ ঘটনা? এটা মৰা গৰু পোৱালীৰ বাবে আঠ বছৰে এঘৰীয়া এটা পৰিয়াল। বজালীৰ শিয়ালমাৰী পূব চুবাৰ পৰিয়ালটোক এঘৰীয়া কৰিলে গাঁওবাসীয়ে। নিউজ এইটিনত এই বাতৰি সম্প্ৰচাৰৰ পিছতেই আকৌ উত্তেজনা। পৰিয়ালটোক কুৰেৰে দবিয়াই মৰাৰ ভাবুকি, আৰক্ষীৰ লোক উপস্থিত হৈহে নিয়ন্ত্ৰণ কৰিলে পৰিস্থিতি। এয়া বজালীৰ শিয়ালমাৰী পূব চুবাৰ উদ্ধৱ চন্দ্ৰ ৰায় নামৰ লোকজনৰ ঘৰৰ দৃশ্য। লোকজনৰ ঘৰত বিৰাজ কৰিছে উত্তেজনাময় পৰিস্থিতিয়ে, কাৰণ স্থানীয় লোকে হত্যাৰ ভাবুকি দিছে পৰিয়ালটো। কেনেকৈ থাকিম আমি এইখন ৰাইজত? তাৰমানে আমাকতো এঘৰীয়া কৰিছে, তাৰমানে এতিয়া বোলে আমাক ইয়াৰ পৰা মাৰি কাটিহে দিব, তাৰমানে আমাক বোলে ইয়াত থাকিব নিদিয়ে। আমি চলিছোঁ, মোৰ ল'ৰা ছোৱালী ইয়াতে কেনেকৈ চলিব? মোৰ ল'ৰা ছোৱালী কেনেকৈ চলিব? মই ইয়াৰ ভয়তে মোৰ এটা ল'ৰা বিশেষভাৱে অক্ষম। দিনতে এনেকৈ যি দা কুঠলিবিলাকে দি কদলিলৈকে দিয়ে, যি গতি গতি আমি কেনেকৈ ৰাখিম? কাহিনী বহু পুৰণি। আঠ বছৰ পূৰ্বে উদ্ধৱ চন্দ্ৰ ৰায়ৰ ঘৰৰ গোহালিত এটা গৰু পোৱালি মৰাৰ পিছত সমাজে পৰিয়ালটোক এই ঘটনাৰ বাবে প্ৰায়চিত্ত হ'বলৈ নিৰ্দেশ দিছিল। কিন্তু সমাজৰ এই নিৰ্দেশ পৰিয়ালটোৱে মানিবলৈ অমান্তি হোৱাৰ পিছত গাঁৱৰ ৰাইজে পৰিয়ালটোক গাঁওখনৰ পৰা এঘৰীয়া কৰি থয়। তেতিয়াৰে পৰা গাঁৱৰ সৈতে সংস্ৰব ৰাখিব পৰা নাছিল পৰিয়ালটোৱে, আনকি গাঁৱত কৰিব নোৱাৰিছিল বজাৰ সমাৰোহ। কোনোবাই ৰায়ৰ ঘৰৰ সৈতে সম্পৰ্ক ৰাখিলেই ভৰিব লাগে 551 টকাৰ জৰিমনা। আমাক নিৰাপত্তা দিয়ক, কিন্তু ৰাতি আমাক যদি এনেকুৱা আমাৰ ঘটনা হৈ যায় আমি কি কৰিম? আমাক কোনে চাব? এই দিনৰ ভাগতে গাঁৱৰ মানুহে মাৰ বাখে দি আহে আৰু ৰাতি আমাক মাৰিয়ে না কাটে। দৰিদ্ৰ পৰিয়ালটো এঘৰীয়া হোৱাৰ বাবেই কোনো চৰকাৰী আঁচনিও ঢুকি পোৱা নাছিল পৰিয়ালটো। শনিবাৰে পৰিয়ালটোৰ ঘৰৰ চৌহদৰ পৰা নিশা চাইকেলসহ বিভিন্ন সামগ্ৰী চুৰি হোৱাৰ লগতে বহু গছ গছনি দুষ্কৃতিকাৰীয়ে কাটি থৈ যায়। সোমবাৰে এই চুৰি ঘটনাৰ তদন্তৰ বাবে উদ্ধৱ চন্দ্ৰ ৰায়ৰ ঘৰত সৰুপেটা আৰক্ষী চকীৰ আৰক্ষী উপস্থিত হৈ তদন্ত চলায়। সেই বাতৰিতেই পোহৰলৈ আহিল আঠ বছৰে পৰিয়ালটো এঘৰীয়া হৈ থকাৰ কাহিনী। আৰু তাৰ পিছতে স্থানীয় লোকে পৰিয়ালটোক অশ্ৰাব্য গালি গালাজ কৰাৰ লগতে হত্যাৰ ভাবুকি দিয়ে। তাকে লৈ শিয়ালমাৰী পূব চুবাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। আৰক্ষীৰ লোক উপস্থিত হৈহে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভিক্টৰ দাসে আৰম্ভ কৰা বিতৰ্কৰ পাছত নিযুক্তি প্ৰক্ৰিয়াৰ বেমেজালিত নাম সাঙুৰ খাইছে স্বয়ং ৰাজ্যিক বিজেপিৰ সভাপতি তথা বিধায়ক ভৱেশ কলিতাৰ। ছ'চিয়েল মিডিয়াৰ পাছত সাংবাদিকৰ আগতো মুখ খুলিছে যুৱতীগৰাকীয়ে। অভিযোগৰ পাছতেই যুৱতীৰ বিৰুদ্ধে ৰঙিয়া থানাত গোচৰ তৰিছে ভৱেশ কলিতাই। ভিক্টৰৰ ভিক্ট্ৰি বহুদূৰ বাকী, এতিয়া প্ৰশ্ন জয় হ'বনে জয়া? তেওঁ হাঁহি হাঁহি কৈছে যে হেৰি বেলেগে যদি 6 লাখ 8 লাখ টকা দিছে তই 3 লাখেই দিবি যাচোন বুলি কৈছে। কোনে কৈছিলে? ভৱেশ কলিতা ডাঙৰীয়া, ৰঙিয়াৰ বিধায়ক, পূৰ্বৰ জলসিঞ্চন মন্ত্ৰী, এতিয়া ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰুদ্ধে জয়া কলিতাই তোলা অভিযোগে এতিয়া ঠোঁটফোঁহা লগাইছে ৰাজ্য। নিউজ 18ত জয়াই ক'লে সবিশেষ কি ঘটিছিল, কেনেকৈ ঘটিছিল। 2018ত তেওঁ মোক ডিচেম্বৰৰ 17 তাৰিখে মোক ফোন কৰিছিলে। ফোন কৰি কিনে তেওঁ মোক গোটেই মানে কা আন্দোলনৰ কথা ক'লে, খবৰ সুধিলে, মানে আমাৰ যিটো আছুৰ শ্লোগান আছিলে হো হো এইটো বস্তুক লৈ কিনে তেওঁ মোক ঠাট্টা কৰিলে। আৰু তেতিয়া তেওঁ মোক মানে কৈছিলে আৰু যে হেৰি কি বুলি কয় কি হ'ব শিয়ালক ৰজা বনাই কিনে এইবিলাক বাদ দে, দি কিনে মোৰ দিনতে চাকৰি কৰি লওঁ আৰু যে মোৰ দিনতে হেৰি কৰি লওঁ। তাৰপিছত মোক তেওঁ এটা ভাল এডভাইচ দিছিলে যে এমপ্লয়মেণ্ট এক্সেঞ্জৰ নামটো ভৰ্তি কৰাই লওঁ, হেৰি আছেনে নাই। মই কৈছোঁ নাই কৰা এতিয়ালৈকে, কৈছে কৰি লওঁ। তাৰপিছত মই ক'লে চাকৰিনো কেনেকৈ পাম, আমি ইমান পইচা লাগে, ময়ে উলিয়ালোঁ কথাটো। তো তেতিয়া তেওঁ ক'লে যে চাকৰি আজিকালি নালাগে নহয়, মোৰ
স্বাধীনতা কৰি ল আৰু তইনো আৰু কি কৰিবি কি দিবি হব দে কিবা এটা মানে হে কৰিবি আৰু চাই ল'ম দেচোন বাৰু তই এইখিনি কাম কৰি ল'বি কোনে কৈছিলে ভৱেশ কলিতা ডাঙৰীয়া মই কৈছোঁ শুনি আছো বজাৰত এনেকুৱা এনেকুৱা মূল্য চলি আছে তাত কৈছে তেওঁ হাঁহি হাঁহি কৈছে যে হেৰি বেলেগে যদি ছয় লাখ আঠ লাখ টকা দিছে তই তিনি লাখেই দিবি যাচোন বুলি কৈছে পিছে ভৱেশ কলিতাৰ প্ৰত্যাহ্বান ভিডিঅ' আছে যদি ৰাজহুৱা কৰক ইতিমধ্যে খালি গোচৰ দিলোঁ এতিয়া ল প্ৰচিড কৰিব মই তেওঁক কৈছোঁ যে এক ছেকেণ্ডত পাৰে যদি ৰেকৰ্ডিং আছে বজাই দিব লাগে ইমান দেখি হয় নহয় শুনক জয়া কলিতা ভৱেশ কলিতাৰ যুক্তিৰ কথা কথি আমাৰ যিটো আঁচুৰ শ্ল'গান আছিলে হৌ হৌ এইটো বস্তুক লৈ কিনে তেওঁ মোক ঠাট্টা কৰিলে আৰু তেতিয়া যিহেতু মোৰ গাত আঁচুৰ তেজ আছে গতিকে মই সেইটো সহ্য কৰিব নোৱাৰি কিনে তেওঁক যুক্তিযুক্ততাৰে উত্তৰ দিছিলোঁ উত্তৰ দিয়াৰ পিছতে তেওঁ মোক মানে কৈছিলে আৰু যে হেৰি কি বুলি কয় কি হ'ব শিয়ালক ৰজা বনাই কিনে তেতিয়া মই কৈছোঁ শিয়ালক ৰজা বনাব লাগে নে নালাগে কি কৰিব লাগে সেইটো আমিও জানো আমিও জ্ঞাত গতিকে এই বিষয়ে মোক আপুনি ক'ব নালাগে আপুনি কি কথাৰ কাৰণে ফোন কৰিছে কওক বুলি ক'লোঁ আৰু তেতিয়া মই ৰানিং ছেক্ৰেটাৰী আছিলোঁ কলেজৰ এ জি এছ আছিলোঁ তাৰপিছত তেতিয়া কা আন্দোলনৰ মানে আৰম্ভণি আৰম্ভণি যদিও মানে ইমান সক্ৰিয় নহয় তথাপিও মানে কলেজৰ ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণী বৰ্জন এইবিলাক চলি আছিলে কা আন্দোলন হৈছিলে 2019 চনত মই কালি ভালদৰে পঢ়ি চালোঁ তেওঁ লিখিছে 2018 চনৰ 17 ডিচেম্বৰ কা আন্দোলন হোৱাই নাছিলে জলসিঞ্চন বিভাগত তেতিয়া এডভাৰ্টাইজো হোৱা নাছিল 2018 চন জাষ্ট মই মন্ত্ৰী হৈছিলোঁ মাত্ৰ আৰু এডভাৰ্টাইজমেণ্ট হৈছিলে 19 চনৰ পিছতে অভিযোগকাৰী জয়া কলিতাই ক'লে ভৱেশ কলিতাই নিজে স্বীকাৰ কৰিছে তেওঁ জয়াক ফোন কৰাৰ কথা মানে মানি তেওঁ মানিও লৈছে অলৰেডি তেওঁ মানিও লৈছে অলৰেডি যেতিয়া তেওঁ মোক ফোন কৰিছিলে যোৱাকালি এটা বাইটত তেওঁ কৈছে যে মই ফোন কৰিব পাৰোঁ সমষ্টি ছোৱালীয়ে ফোন কৰিব পাৰোঁ কোনোবাই ক'ব নেকি যে তুমি 10 লাখ টকা দৰ চলি আছে 7 লাখ টকা দিব লাগিব 3 লাখ টকা তুমি বিধায়কৰ কাৰণত বাৰ্গেনিং কৰিব পিছে কিয় জয়া কলিতাই ভৱেশ কলিতাৰ বিৰুদ্ধে আনিছে মিছা আৰু ভৱেশ কলিতাৰ মতে কি কাৰণ কি হ'ল তেওঁ নিৰ্বাচন হাৰি গ'ল ভাবিছে এওঁক কিবা বদনাম কৰিব পাৰিম নেকি এতিয়া বদনাম কৰক তেওঁ তেওঁ হাতত যদি চুবুট আছে দিয়ক সোমবাৰে ভৱেশ কলিতাই তৰা গোচৰৰ পিছতেই মঙলবাৰে এই গোচৰ সন্দৰ্ভত ৰঙিয়া থানালৈ তলব কৰা হ'ল ভৱেশ কলিতাৰ বিৰুদ্ধে অভিযোগ তোলা জয়া কলিতা আনহাতে জয়া কলিতাৰ বিৰুদ্ধে ভৱেশ কলিতাই গোচৰ তৰাৰ পিছতেই কামৰূপ জিলা পৰিষদৰ সদস্য লিটন কলিতা আৰু ৰঙিয়া আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰী চিত্ৰা দাসেও জয়াৰ বিৰুদ্ধে আনিলে ব্লেকমেইলিঙৰ অভিযোগ লিটন কলিতাৰ ব্যক্তিগতভাৱে তেওঁ আক্ৰমণ কৰিছিল আৰু মই ব্যক্তিগতভাৱে তেওঁৰ লগত যুঁজ দিছিলোঁ ৰঙিয়া সমষ্টিবাসীয়ে ৰাইজে জানে ভৱেশ কলিতা কোন হয় ভৱেশ কলিতা এই অঞ্চলৰ প্ৰত্যেকজন ব্যক্তিৰ হিয়াত আছে আমি সঁচাকৈ লাজ পাইছোঁ তেওঁৰ দৰে এজন তেওঁ নেত্ৰী বুলিও কয় তেওঁ কিহৰ নেত্ৰী ইনামুল ইছলাম আৰু ভাস্কৰ হাজৰিকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মহানগৰীৰ ভঙাগড়ৰ হোটেল ভগৱানত উদ্ধাৰ হ'ল চি আই ডি বিষয়াৰ মৃতদেহ এ এছ আই নিৰ্মল ভূঞাৰ মৃতদেহ উদ্ধাৰ হ'ল হোটেলখনৰ কোঠাত অত্যাধিক সুৰা সেৱন কৰাৰ বাবেই হৃদৰোগত আক্ৰান্ত হৈ বিষয়াজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে হোটেল ভগৱানত মৃতদেহ চি আই ডিৰ এ এছ আই নিৰ্মল ভূঞাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হত্যা আত্মহত্যা নে স্বাভাৱিক মৃত্যু প্ৰাৰম্ভিক তদন্তত একো ঠাৱৰ কৰিব পৰা নাই আৰক্ষীয়ে মৃত্যুৰ কাৰণ জানিবলৈ আৰক্ষীয়ে অপেক্ষা কৰিছে নিৰ্মল ভূঞাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ আমি প্ৰিলিমিনেৰী যিখিনি প্ৰাথমিকভাৱে যিখিনি পাইছোঁ এতিয়ালৈকে একো ফল প্লেট দেখা নাই এতিয়ালৈকে কিন্তু গোটেইখিনি কথা স্পষ্ট হ'ব চাৰি মাহ ধৰি বৰা ছাৰ্ভিছৰ হোটেল ভগৱানত আছিল চি আই ডি বিষয়া নিৰ্মল ভূঞা তাৰ পূৰ্বে বৰা ছাৰ্ভিছৰে শিৱা হোটেলত কেইবামাহ ধৰি আৱাসী হৈ আছিল বিষয়াগৰাকী গুৱাহাটীতে ঘৰ থকা স্বত্বেও পাৰিবাৰিক কণ্ডলৰ বাবে হোটেলত মাহৰ পাছত মাহ যাপন কৰিছিল নিৰ্মল ভূঞাই হোটেলত পাহৰ পাতি দিনৰ দিনটো আকণ্ঠ সুৰাপানত ডুবি থাকিছিল নিৰ্মল ভূঞা সুৰাত ডুবি থকাৰ বাবেই অনুপস্থিত আছিল কৰ্তব্য সুৰাপান কৰাৰ বাবেই পত্নীৰ লগতে ককায়েকৰ পৰিয়ালৰ সৈতে সংঘাত হৈছিল চি আই ডি বিষয়া নিৰ্মল ভূঞাৰ মঙলবাৰে পুৱাই ভগৱান হোটেলৰ কোঠাত সেইজন নিৰ্মল ভূঞাৰ মৃতদেহ উদ্ধাৰৰ খবৰ ওলোৱাৰ পাছতে কোৱা দোৱা লাগিল খোদ আৰক্ষীৰ তেখেত এ এছ আই হিচাপে কৰ্মৰত আছিলে বুলি কৈছে চি আই ডি বিভাগত তেখেত 4 মাহ ধৰি ইয়াতে আছিলে বুলি আমি গম পাইছোঁ বাকীখিনি আমি সোধপোছ কৰি আছোঁ তেখেতৰ ৱাইফো আহিছে কিন্তু এতিয়ালৈকে ফল প্লে একো দেখা নাই দীৰ্ঘদিন ধৰি হৃদৰোগত আক্ৰান্ত হৈ আছিল নিৰ্মল ভূঞা আনকি তেওঁৰ শৰীৰত সংস্থাপিত কৰিব লগা হৈছিল পেচমেকাৰ
কিন্তু তার পাছতো কমা নাছিল সুরাপানের অভ্যাস। আনকি ভগবান হোটেলের কোঠাত পড়ে থাকা মৃতদেহর কাহতো আরক্ষে উদ্ধার করলে খুরার বত। সুরাপান তেখেতর বডির চর কাহত পাওয়া গেছে, এখানে পোস্টমর্টেমত ওলাব। অবশ্যই নির্মল ভূঁয়ার শরীরত আরক্ষে পাওয়া নাই কোনো আঘাতর চিহ্ন। হোটেলের কোঠাত বাহিরের কোনো লোক প্রবেশ করারও কোনো তথ্য লাভ করা নাই আরক্ষে। গতি নির্মল ভূঁয়ার মৃত্যুর কারণ হাওর করবলে অপেক্ষা করবলগা হয়েছে মরণোত্তর পরীক্ষাল। বিপুল বর্মনের রিপোর্ট, নিউজ 18 নর্থ ইস্ট। মহানগরীত চাকরির বজার খুলি আরক্ষীর জালত পড়েছে সাতটাক দালাল। অবশ্যই পলাতক আন তিনি দালালক বিচারি জিলায় জিলায় সষ্টম হয়ে পড়েছে আরক্ষী। কিন্তু কোন দিসপুরিয়ার নির্দেশত বরবারীর লজত চলিছিল চাকরির এই মুকলি বজার। চাকরির বজার খুলি পলাতক তিনি ধুরন্ধর। কোন দিসপুরিয়ার নির্দেশত বরবারীর লজত চলিছিল মুকলি বজার। পলাতক তিনি অভিযুক্তর সন্ধানত জিলায় জিলায় দিসপুর আরক্ষীর মেসেজ। গ্রেপ্তার হয়েছিল সাতটা, চারিটা গোল জেললৈ, এই তিনিটা থাকিল দিসপুর আরক্ষীর লকাব। উড়ে রাতে তিনি অভিযুক্তক ধারাবাহিক জেরা শীর্ষ আরক্ষী বিষয়া। জেরাত মুখ খুলিছে ডিটিপি অপারেটর জয়ন্ত দাসে। এতিয়াও পলাতক এই সমগ্র কাণ্ডৰ মাষ্টাৰ মাইণ্ড তেজপুৰৰ ৰফিকুল হুসেইন, বৰপেটাৰ আজিজুৰ উৰফে আজিজুল আৰু মঙলদৈৰ কুহিৰাম ডেকা। তিনি পলাতকক বিচারি জেনিয়ে টেনিয়ে চলিছে দিসপুর আরক্ষীর অভিযান। খুদা পোচা করেছে বহুজন, কিন্তু সফল হব পৰা নাই দিসপুর আরক্ষী। যি কারণত দিসপুর আরক্ষীয়ে সহায় বিচারিছে বিভিন্ন জেলার আরক্ষী। ইতিমধ্যে আরক্ষীয়ে জব্দ করেছে স্বাস্থ্য বিভাগ, জলসম্পদ বিভাগ, জলসিঞ্চন বিভাগ আর সমাজ কল্যাণ বিভাগের বহু নিযুক্তি পত্র। অচিরেই বিভাগ কেটার বরমরিয়াক বিষয়টি অবগত করব দিসপুর আরক্ষী। তিনি মাষ্টাৰ মাইণ্ডৰ লগত বিভাগ কেইটাৰ কোনো কৰ্মচাৰী জড়িত আছে নেকি সেয়াও পৰীক্ষা কৰিব আৰক্ষীয়ে। ভাৰতীয় দণ্ডবিধিৰ 120B, 420, 468, 471 ধাৰাত 2087/22 নম্বৰত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। নলবাৰীৰ প্ৰাঞ্জল বৰ্মন সমগ্ৰ চক্ৰান্তটোৰ অন্যতম মাষ্টাৰ মাইণ্ড। বেলঘৰৰ পৰা আহি গুৱাহাটীত বহু যুৱকৰ পৰা চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰি বিলাসী জীৱন কটোৱাৰ অভিযোগ প্ৰাঞ্জল বৰ্মনৰ বিৰুদ্ধে। আৰু তেনে প্ৰবঞ্চনাৰ টকাৰে ক্ৰয় কৰাৰ অভিযোগত আৰক্ষীয়ে জব্দ কৰিছে পত্নীৰ নামত পঞ্জীভূত এইখন বাহন AS01BT2423 নম্বৰৰ জয়ন্ত ডেকাৰ স্কৰপিঅ'খন, গোবিন্দ চৌধুৰীৰ এই ৱেগনাৰখন, নয়ন শইকীয়াৰ এই নিচান মাইক্ৰাখন আৰু সিৰাজুল হকৰ এই স্কুটিখনো জব্দ কৰিছে আৰক্ষীয়ে। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম। এগৰাকী নহয় দুগৰাকীকৈ পত্নীক হত্যা। প্ৰথমা পত্নীৰ পিছত দ্বিতীয়া পত্নীকো কুঠাৰেৰে ঘপিয়াই হত্যা কৰিলে এটা নৰাধমে। কিন্তু ক'ত সংঘটিত কৰিছে এই নৃশংস হত্যাকাণ্ড চাওঁ। লখিমপুৰ জিলাৰ বলমা গাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড। কুঠাৰেৰে ঘপিয়াই স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নী। ঘাতক স্বামীৰ নাম মজিবুৰ ৰহমান। নিজৰ কণমানি দুটি সন্তানৰ সন্মুখতেই নিশা কুঠাৰেৰে ঘপিয়াই হত্যা কৰিছিল ঘাতক মজিবুৰ ৰহমানে। কিন্তু আটাইতকৈ ভয়ংকৰ কথাটো হ'ল ইয়াৰ পূৰ্বেও নিজৰ প্ৰথমা পত্নীক হত্যা কৰিছিল এইটো ঘাতকে। দুগৰাকীকৈ পত্নীক হত্যা কৰি পলাতক হৈ থকা এই মজিবুৰ ৰহমান নামৰ ঘাতকটোক ওচৰৰে এখন গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। এসপ্তাহতো সিহঁতৰ ঘৰত কাজিয়া হৈছে, এনেকুৱা হৈছে পিছত ৰাতি এনেকুৱা দন লাগিছে, ল'ৰা ছোৱালীকেইটা ওচৰতে আছিলে, এনেকুৰা লৈ পিনি এনেকৈ ঘপিয়াইছে, ইমান হেৰি কৰিছে, বাচিবলৈ এনেও বচাব পৰা নাই, মাৰি থৈ পিনি ভিতৰৰ পৰা ওলাই পিনি গুচি গ'ল, ভাগিন দুটা খেতি পেলাই থৈ পিনি এনেকৈ গুচি গ'ল, মাৰি পেলালে। আগতে এনেকুৱা এনেকৈ বোৱাৰী এটা মাৰি পেলাইছে, মাৰি পিনি ফাৰ্ষ্টত হেৰি কৰি ওলোমাই পিনি থৈ দিছে, সেইটোও ছোৱালী এটা আছে, মাৰি পিনি এনেকৈ ওলোমাই থৈছে, আমি এতিয়াতো সত্য বিচাৰ বিচাৰিছোঁ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
হাত ভৰি বান্ধি জিভা কাটি নগাঁৱৰ অকলশৰীয়া মহিলাৰ নৃশংস হত্যাকাণ্ড। ভুক্তভোগীয়ে খুলি দিয়া দুৱাৰেৰে সোমাই কোনো পৰিচিত লোকেই মহিলাক হত্যা কৰি ধন সোণ লৈ পলোৱাৰ সন্দেহ নগাঁও আৰক্ষীৰ। নগাঁৱত চাঞ্চল লোকৰ হত্যাকাণ্ড। গোলাইপট্টিৰ ঘৰৰ ভিতৰতে মহিলাৰ মৃতদেহ উদ্ধাৰ। মুখত খোপা দিয়াৰ লগতে হাত ভৰি বান্ধি আয়েশা সিদ্দিকাক হত্যা কৰিলে দুৰ্বৃত্তই। হত্যাৰ পাছতে আয়েশা সিদ্দিকাৰ ঘৰৰ পৰা ধন সোণ লুটি পলাল দুৰ্বৃত্তৰ দল। গোলাইপট্টিৰ এই ঘৰখনত অকলশৰে বাস কৰিছিল আয়েশা সিদ্দিকা। ঘৰতে অসামাজিক কাণ্ড কাৰখানাৰ ঘাটি পাতিছিল 54 বছৰীয়া আয়েশাই। আৰক্ষীৰ প্ৰাৰম্ভিক তদন্তকালত আয়েশাৰ ঘৰৰ পৰা 200ৰো অধিক গৰ্ভনিৰোধক উদ্ধাৰ হোৱা ঘটনাই প্ৰমাণ কৰিছে এই তথ্য। আমি পাইছোঁ বহুত অলমষ্ট 100-200 মানে পাইছোঁ অকণমান কণ্ডম ছাৰ, কিন্তু আমি সেইটো এনেকৈ চাব লাগিব, এইটো আমি ইনভেষ্টিগেশ্যন ওলাই পৰিব। অনৈতিক কাৰ্যৰ বাবে ঘৰ ব্যৱহাৰৰ অনুমতি দি আয়েশাই দৈনিক ঘটিছিল ভোজন পৰিমাণৰ ধন। আৰক্ষীৰ নাকৰ তলতে চলি আছিল এই অসাধু বেহা। পাছে আৰক্ষীক কেৰেপ নকৰি অনৈতিক বেহা চলাই থকাৰ মাজতে ঘাতকৰ নৃশংসতাৰ বলি হ'ল আয়েশা সিদ্দিকা। কিন্তু ঘাতক কোন? আৰক্ষীৰ সন্দেহ, কোনো পৰিচিত লোকে হত্যা কৰিছে আয়েশাক, কাৰণ ঘৰত বলপূৰ্বকভাৱে ঘাতকে প্ৰৱেশ কৰাৰ কোনো চিন পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে। তালৈ চাই হত্যাকাণ্ডৰ পূৰ্বে আয়েশাই নিজেই ঘৰৰ দুৱাৰ খুলি দিয়াৰ সন্দেহ আৰক্ষীৰ। দুৱাৰ খোলাৰ পাছতে আয়েশাক হত্যা কৰি ঘটনাক ডকাইতিৰ ৰূপ দিয়াৰ চেষ্টা কৰাৰো সন্দেহ আৰক্ষীয়ে। কিন্তু প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন দেখিলোঁ একো ফৰ্চ এণ্ট্ৰি নাই, কিন্তু লাগিছে এইটো ফৰ্চ এণ্ট্ৰি মানে আপোনাৰ বাগলৰি নহয়, এইটো তো মাৰ্ডাৰ হৈছে পাছত আপোনাৰ চিনটো মানে বনোৱা গৈছে দেখাবলৈ কি বাগলৰি হৈছে বুলি। আৰু এইটো কোনো চিনা জনা মানুহেই হ'ব, কাৰণ কি মানুহ দৰ্জাটো খোলা আছিলে, নিজে খুলি দিয়া হয়, এইটো নিজে খুলি দিয়া হয়, কাৰণ কি আপোনাৰ যোনটো এটা সৰু দোকান এটা আছে একো মানে ভঙা চিঙা একো নহয়, ফৰ্চ এণ্ট্ৰি নহয় এইটো। আৰু আয়েশাৰ পৰিচিত লোকৰ লগতে এই ঘটনাত প্ৰফেচনেল কিলাৰ জড়িত থকাৰো সন্দেহ কৰিছে আৰক্ষীয়ে। প্ৰশ্ন হয়, ঘৰতে অসামাজিক কাৰ্যৰ ঘাটি পতা ভুক্তভোগীক নাকি লগাব নোৱাৰা নগাঁও আৰক্ষীয়ে প্ৰয়ত্ন কৰিব পাৰিবনে ঘাতকক? নগাঁৱৰ পৰা নিৰুৎপল বৰা, News18 অসম নৰ্থইষ্ট। যোৰহাটত সেনাবাহিনীত চাকৰি দিয়াৰ নামত প্ৰবঞ্চনাৰ জাল মেলিছে এটা চক্ৰই। ইতিমধ্যে মৰিয়নি আৰক্ষীৰ জালত পৰিছে 5 জনীয়া দলটোৰ 2টা প্ৰবঞ্চক। ইপিনে পলাতক 3 প্ৰবঞ্চকক বিচাৰি অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। চাকৰি লাগে নেকি? চাকৰি সেনাৰ চাকৰি প্ৰাৰ্থীক অভিনৱ উপায়েৰে জালত পেলোৱাৰ চেষ্টা কৰি গ্ৰেপ্তাৰ 2 প্ৰবঞ্চক। 7-9 ছেপ্টেম্বৰলৈ মৰিয়নিত চলিছিল সেনাৰ শাৰীৰিক পৰীক্ষাৰ লগতে সাক্ষাৎকাৰ। তাতেই বৰশী টোপাবলৈ তেজপুৰৰ পৰা আহিছিল 5 প্ৰবঞ্চক, নেতৃত্বত অমৃত শৰ্মা, লগত অসীম শৰ্মা, ৰঞ্জন ভূঞাৰ লগতে আন 2। লোকনাথ বিবাহ ভৱনৰ 111 নম্বৰ কোঠাত বাহৰ পাতি 5 প্ৰবঞ্চকে যোগাযোগ কৰিছিল সেনাৰ বহু চাকৰি প্ৰাৰ্থীৰ সৈতে। শাৰীৰিক পৰীক্ষা চলা কেইদিনত হোটেল এৰে দলটোৱে। 5 জনে 5 ভাগত বিভক্ত হৈ সুযোগ বুজি যোগাযোগ কৰে চাকৰি প্ৰাৰ্থীৰ সৈতে। এটাই টাৰ্গেট প্ৰবঞ্চকৰ, যেনে তেনে লাগে চাকৰি প্ৰাৰ্থীৰ মোবাইল নম্বৰ। তাৰ বাবে প্ৰবঞ্চকে বাছি লৈছিল অভিনৱ কৌশল। মোবাইল নথকাৰ অজুহাতত চাকৰি প্ৰাৰ্থীৰ মোবাইলেৰে কোনো অজ্ঞাত নম্বৰলৈ ফোন কৰে প্ৰবঞ্চকৰ দলে। কাম দিছিলে আপোনাৰ যে আপুনি ষ্টুডেণ্টবিলাকৰ নাম মোবাইল দি মোলৈ ফোন কৰোঁ, কি কৰিব তাৰপিছত সেইখিনি নাজানো, মোৰ কোনো আইডিয়া নাই। সেইখিনি ক'লে অহা ষ্টুডেণ্ট? হয়, সেইখিনি ক'লে অহা ষ্টুডেণ্ট আছিলে ইণ্টাৰভিউ দিবৰ কাৰণে। কিহৰ ইণ্টাৰভিউ? আৰ্মিৰ কিবা ইণ্টাৰভিউ। 5 জনে পৃথকে পৃথকে একেই অজুহাতত ফোন কৰাত সন্দেহ হ'ল একাংশৰ, কাজেই কথা পৰিল গৈ মৰিয়নি আৰক্ষীৰ কাণত। ঘটনাৰ তদন্ত কৰিবলৈ লোকনাথ বিবাহ ভৱন পালেহি আৰক্ষী। পাছে স্মাৰ্ট আৰক্ষীৰ চকুৰ সন্মুখৰেই পলাল, অমৃত শৰ্মা আৰু অসীম শৰ্মাকে ধৰি আন এটা প্ৰবঞ্চক। আকিল কেৱল এইজন
ৰঞ্জন ভূঞা। আপুনি ঘৰ তেজপুৰ কমাৰ্চ? আপুনি আগে আগতেও কেইবাবাৰো জেল খাইছে বুলি শুনিছোঁ, কি কাৰণে? নাই নাই, মই এবাৰেই গৈছিলোঁ 2016 চনত। কি কি কাৰণে? সেইম এনেকুৱা ধৰণে বেলেগে মোৰ ঘৰত বন্দুক ৰাখি গুলি মাৰিছে। ৰঞ্জন ভূঞাক আটক কৰি সোধা পোছা কৰোঁতেই ভেদ হ'ল ৰহস্য। তাৰ পাছতহে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল মাষ্টাৰ মাইণ্ড অমৃত শৰ্মাক। 10 তাৰিখে আমি এজনক ৰঞ্জন ভূঞা বুলি এজন প্ৰবঞ্চকক আমি আটক কৰিছোঁ। তাৰ লগত জড়িত আৰু এজন পদকীয়া, তেওঁৰ নাম হ'ল অমিত শৰ্মা, তেওঁকে আমি তেজপুৰৰ পৰা আমি আটক কৰিলোঁ। আৰু এই সংক্ৰান্তে এটা গোচৰ ৰুজু হৈছে মৰিয়নি পিএছ কেছ নম্বৰ 131/22 আণ্ডাৰ ছেকশ্যন হ'ব 120B/420/511 IPC হৈছে। ইতিমধ্যে আৰক্ষীয়ে সম্ভেদ পাইছে চাকৰি প্ৰাৰ্থীৰ নম্বৰেৰে ফোন কৰা বিশেষ মোবাইল নম্বৰটো। আৰু এই সংক্ৰান্তে জড়িত থকা আন প্ৰবঞ্চক কেইজনমানো আছে, তেওঁলোকক আমি এতিয়া কৰাই থকাৰ কাৰণে আমি আমাৰ চেষ্টা অব্যাহত আছে। তেওঁলোকে কি কৰিছিল? তেওঁলোকে একচুৱেলি যোৱা 6 তাৰিখে আমাৰ লোকনাথ ভ্ৰমণত তেওঁলোকৰ কেইজনমান মানে বাহৰ পাতি আছিল। তাৰে আমাৰ যিহেতু এমিয়াছাৰ্মি কেম্পত মানে আমি যিটো ৰিক্ৰুইটমেণ্ট ৰেলী চলি আছে, তাতে কিছুমান কেন্দ্ৰীয়টোৰ পৰা তেওঁলোকে মানে মোবাইল ফোন লৈ মানে আন নম্বৰত ফোন কৰি পালে। শাৰীৰিক পৰীক্ষাৰ পাছত চাকৰি দিয়াৰ টোপেৰে লাখ লাখ টকা সৰকোৱাৰ চেষ্টা কৰা সমগ্ৰ চক্ৰটোক শীঘ্ৰেই জালত পেলোৱাৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মৰিয়নি আৰক্ষীয়ে। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সমাগত শাৰদীয় দুৰ্গোৎসৱ, উথপ থপ পূজাৰ কাপোৰৰ বজাৰত ভিৰ কৰিছে গ্ৰাহকে, কিন্তু পূজাৰ প্ৰাক্ষণত একাংশ মুনাফালভী ব্যৱসায়ীৰ বিৰুদ্ধে উত্থাপন হৈছে বিস্ফোৰক অভিযোগ। এই প্ৰতিবেদন আগবঢ়াই বিদায়লৈছোঁ আজিৰ অপৰাধনামাৰ পৰা, কিন্তু কিছু সময়ৰ পাছতে আপোনালোকে চাব ফাইনেল ৰিপৰ্ট। নমস্কাৰ। পূজাৰ বজাৰত উথপ থপ, কাপোৰৰ দোকানত ভিৰ, সকলোকে কাপোৰ লাগে, নতুন কাপোৰ। শাৰদীয় বতৰত নতুন কাপোৰ কিনাৰ আগ্ৰহ দেখি চল চাই কঠীয়া পাৰিছে ব্যৱসায়ীয়ে। GST ফাঁকি দি দমে দমে কাপোৰ সৰবৰাহ কৰাৰ অভিযোগ উঠিছে তিনিচুকীয়াৰ একাংশ কাপোৰ ব্যৱসায়ীৰ বিৰুদ্ধে। এক চক্ৰই তেওঁলোকে বহিৰাজ্যৰ পৰা কাপোৰসমূহ লৈ আহে আৰু বিশেষকৈ পূজা সময়ত এইটো বেছি হয়। কাপোৰবোৰ আনি পেলাই কৰে কি, তাৰ GST দিব লাগে, টেক্স যিখিনি দিব লাগে সেই টেক্সখিনি নিদিয়ে, নিদি পেলাই কিন্তু পাব্লিকৰ পৰা টেক্সটো ঠিকেই লয়। তেওঁলোকে আনি অবৈধভাৱে বিক্ৰী কৰি আছে, কিন্তু অবৈধভাৱে কাপোৰখিনি বিক্ৰী কৰে। তিনিচুকীয়ালৈ ৰেলেৰে আহিছে কাপোৰ, ট্ৰাক বাছেৰেও কাপোৰ আহিছে। এনেদৰে অনা কাপোৰত GST ফাঁকি দিয়াৰ অভিযোগ উঠাৰ পাছতেই তৎপৰ হৈছে আৰক্ষী। সোমবাৰে লহিয়া ৰোডৰ বজাৰত কাপোৰৰ টোপোলা নমাই থাকোঁতেই এখন ট্ৰাক জব্দ কৰিলে আৰক্ষীয়ে। এই ঘটনাই নিশ্চিত কৰিলে তিনিচুকীয়াৰ একাংশ কাপোৰ ব্যৱসায়ীয়ে GST ফাঁকি দিয়াৰ অভিযোগ। এইটো এটা ডাঙৰ ৰেকেট এটা চলি আছে, আমি ইনফৰ্মেশ্যন পালোঁ, পাই লৈ কালি এটা ছিক্ৰেট ইনফৰ্মেশ্যন পাই তাৰ কাপোৰ আমি জব্দ কৰিছোঁ। আৰু যিহেতু এইটো চৰকাৰক টেক্সৰ ফাঁকি দি আছে, এইটো আনিছিলে বা যিটো চক্ৰাই আনিছিলে তেওঁলোকে বস্তুটো যেতিয়াই গম পালে, ৰাইজে গম পাইছে বুলি আৰু আৰক্ষী যোৱা দেখি তেওঁলোকে তাতে পেলাই থৈ গুচি গৈছে। ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। তদন্তকালত একাংশ কৰ বিভাগৰ বিষয়াও জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। কৰ বিভাগৰ বিষয়া কৰ্মচাৰীয়ে সহায় নোহোৱাকৈ GST ফাঁকিৰে কোটি কোটি টকাৰ কাপোৰৰ বেহা চলোৱাটো সম্ভৱ নহয় বুলিও নিশ্চিত কৰিছে আৰক্ষীয়ে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সাধারণ স্টিল এনেকুৱা।